প্রিয় ছাত্রছাত্রীসকল, তোমালোকক স্বাগতম জানাইছো। আজি মই ক্লাস টেনৰ সায়েন্সৰ থাৰ্ড চেপ্টাৰ ধাতু আৰু অধাতু অৰ্থাৎ মেটেলছ এণ্ড নন মেটেলছৰ বিষয়ে আলোচনা কৰিম। ধাতু আৰু অধাতুৰ বিষয়ে জনাৰ আগতে মই অকণমান আগলৈ গৈছোঁ। মৌল আৰু যৌগ অৰ্থাৎ মৌলিক পদাৰ্থ আৰু যৌগিক পদাৰ্থ এলিমেণ্টছ এণ্ড কম্পাউণ্ডছ বুলি কয়। এতিয়া মৌল আৰু যৌগ মানে কি তোমালোকৰ মনত আছেনে? মৌল মানে হ'ল কি, যে যিবোৰ পদাৰ্থ এবিধ মাত্ৰ পৰমাণুৰে গঠিত সেইবিলাকক মৌল বুলি কয়। তাৰ ভিতৰত উদাহৰণ হিচাপে আমি ঘৰতে কিছুমান মৌল আমি নাম ল'ব পাৰোঁ। সেইবোৰ এলুমিনিয়াম, লৌহ, তাম, এইবিলাক হ'ল মৌল। অৰ্থাৎ এলুমিনিয়াম এনেকুৱা এটা পদাৰ্থ যে তাত অকল এলুমিনিয়ামৰে পৰমাণু পোৱা যাব। লৌহ এবিধ এনেকুৱা পদাৰ্থ, তাত লৌহৰহে পৰমাণু আছে, অন্য কোনো বেলেগ পৰমাণুৰ লগত লগ লাগি লৌহ তৈয়াৰ হ'ব নোৱাৰে। সেইকাৰণে সেইবিলাকক আমি অকলশৰীয়া একোটা একোটা পদাৰ্থ বুলি কওঁ, আৰু বিজ্ঞানত সেইটোকে এলিমেণ্ট বা মৌল বুলি কোৱা হয়। এতিয়া যৌগ মানে হ'ব কি, এই মৌলবিলাকৰে বেলেগ বেলেগ মৌলৰ পৰমাণু লগ লাগি, দুটা বা ততোধিক বেলেগ পৰমাণু লগ লাগি যিবোৰ পদাৰ্থ পাইছোঁ আমি, সেইবোৰে হ'ল যৌগ। পৃথিৱীত এতিয়ালৈকে আৱিষ্কৃত মৌল মাত্ৰ 118টা, আৰু বাকীবিলাক যিমান পদাৰ্থ পাওঁ, এই 118টাৰ বাহিৰে বাকী যিমানবিলাক পদাৰ্থ পাওঁ, সেইবিলাক হ'ল এই 118টা মৌলৰে বিভিন্ন পৰমাণুবিলাক ইটোৱে সিটোৱে লগ লাগি লগ লাগি যৌগবিলাক তৈয়াৰ কৰিছে। এতিয়া এই মৌলবিলাকৰ কথালৈ আহিছোঁ, যে এই মৌলবিলাকক অৰ্থাৎ 118টা মৌল সিহঁতৰ ধৰ্মৰ ভিত্তিত দুটা বেলেগ বেলেগ ভাগত বিভক্ত কৰা হৈছে, আৰু সেই ভাগ দুটাই হ'ল ধাতু আৰু অধাতু। কিছুমানক মেটেলছ বুলি কোৱা হৈছে আৰু কিছুমানক নন মেটেলছ বুলি কোৱা হৈছে। মনত ৰাখিবা, ধাতু আৰু অধাতু এই দুয়োবিধেই কিন্তু মৌল, এইবিলাক যৌগ নহয়, মৌলৰহে দুটা ভাগ। অৰ্থাৎ মোৰ হাতত যদি এটা মৌল বা আইৰণে আহিল ধৰি ল'লোঁ, তেনেহ'লে এই মৌলটো মই ধাতু নে অধাতু কেনেকৈ চিনাক্ত কৰিম? অৰ্থাৎ ধাতু আৰু অধাতুৰ কিছুমান নিজা নিজা ধৰ্ম আছে, সেই ধৰ্মবিলাক মই জানিব লাগিব। ধৰ্মখিনি জানাৰ পিছতহে মই তাক ক'ব পাৰিম যে এইটো ধাতু বা এইটো অধাতু। তেনেহ'লে আমাৰ প্ৰথম দৰকাৰী কথাটো হ'ব কি, যে ধাতুৰ ধৰ্ম কোনবিলাক, আমি কেনেকৈ ধাতুবিলাক চিনি পাম, আৰু অধাতুৰ ধৰ্ম কোনবিলাক, অধাতুবিলাক আমি কেনেকৈ চিনাক্ত কৰিম, এই কথাখিনি আমি জানিব লাগিব। আকৌ ধৰ্ম বুলি কোৱাৰ লগে লগে ধৰ্মও দুবিধ আছে, এবিধ হ'ল ভৌতিক ধৰ্ম আৰু আনবিধ হ'ল ৰাসায়নিক ধৰ্ম। ভৌতিক ধৰ্ম মানে পদাৰ্থৰ যিবিলাক বাহ্যিক ধৰ্ম, বাহিৰৰ পৰাই যিবিলাক আমি গম পাওঁ, পদাৰ্থটোৰ ভৌতিক অৱস্থা কেনেকুৱা, ঘনত্ব, গলনাংক, উতলাংক, তাৰ গাৰ বৰণ কেনেকুৱা, নাইবা বিদ্যুৎ পৰিবহণ কৰে নে নকৰে, বা কোবাই চালোঁ আমি তাৰ কেনেকুৱা শব্দ সৃষ্টি হ'ব, এই ধৰ্মবিলাকক আমি ভৌতিক ধৰ্ম বুলি ক'ম। অৰ্থাৎ মৌলিক, কোনো পৰিৱৰ্তন নোহোৱাকৈ যিবোৰ ধৰ্মৰ কথা আমি জানিব পাৰোঁ, সেই ধৰ্মবিলাক হ'ব পদাৰ্থৰ ভৌতিক ধৰ্ম। আৰু ৰাসায়নিক ধৰ্ম বুলিলে সদায় পদাৰ্থৰ মৌলিক কিছুমান গঠনৰ পৰিৱৰ্তন হয়। বিশেষকৈ ৰাসায়নিক ধৰ্ম বুলিলে তাৰ বিক্ৰিয়াবিলাকৰ লগত জড়িত ধৰ্মবিলাকক আমি ৰাসায়নিক ধৰ্ম বুলি ক'ম। এতিয়া প্ৰথমতেই মই ধাতু আৰু অধাতুৰ ভৌতিক ধৰ্মৰ কি পাৰ্থক্য থাকিব পাৰে, ধাতু আৰু অধাতুক আমি কেনেকৈ চিনাক্ত কৰিব পাৰিম, সেই ধৰ্মবিলাকৰ বিষয়ে আলোচনা কৰিম। ছাত্ৰ ছাত্ৰীসকল, ধাতু আৰু অধাতুৰ ভৌতিক ধৰ্মৰ পাৰ্থক্যসমূহৰ বিষয়ে জানিবলৈ মই এখন তালিকা প্ৰস্তুত কৰি উলিয়াইছোঁ, তোমালোকে এই তালিকাখন চোৱা। ইয়াতে বাওঁফালে ধাতুৰ বিষয়ে আৰু সেইফালে সোঁফালে অধাতুৰ ধৰ্মখিনি মই ইয়াতে উল্লেখ কৰিছোঁ। ইয়াতে ধাতুৰ প্ৰথম ধৰ্মটো হ'ল ধাতৱ দ্যুতি আছে, অৰ্থাৎ ধাতুবিলাক হ'ল ধাতৱ দ্যুতি সম্পন্ন। ধাতৱ দ্যুতি ধৰ্মটো কি, ধাতুবিলাকক যদি চেণ্ড পেপাৰ নাইবা চিৰিজ পেপাৰেৰে ঘঁহি ভালদৰে পৰিষ্কাৰ কৰা হয়, তেনেহ'লে পৃষ্ঠখন চকচকীয়াকৈ পোহৰ প্ৰতিফলন কৰিব পৰা হৈ উঠে। কিন্তু অধাতুৰ সেই ধৰ্মটো নাই, অধাতুৰ পৃষ্ঠবিলাকে কেতিয়াও পোহৰ প্ৰতিফলন কৰিব নোৱাৰে, নাইবা চকচকীয়া পৃষ্ঠ এখন সৃষ্টি কৰিব নোৱাৰে। দ্বিতীয়টো হ'ল
ধাতুয়ে তাপ আৰু বিদ্যুৎ পৰিবহন কৰে অৰ্থাৎ ধাতুবোৰ তাপ আৰু বিদ্যুতৰ সুপৰিবাহী ধাতুবীয় পদাৰ্থৰ মাজৰে বিদ্যুৎ পৰিবাহিত হয় আৰু তাৰ মাজৰে তাপ পৰিবহন হয় সেই কাৰণে বিদ্যুতৰ যিবিলাক তাৰ সেই তাৰবিলাক সদায় ধাতুৰে তৈয়াৰ কৰে আৰু আমি যদি ধাতুৰ ৰড এডালৰ এটা মূৰ আমি যদি জুইত ৰাখোঁ তেনেহ'লে আনটো মূৰ তৎক্ষণাতে গৰম হৈ উঠে কাৰণ ধাতুৰ মাজেৰে তাপ অতি সোনকালে পৰিবাহিত হ'ব পাৰে কিন্তু অধাতুবিলাক তাপৰো কুপৰিবাহী আৰু বিদ্যুতৰো কুপৰিবাহী তাৰ মাজেৰে তাপ আৰু বিদ্যুৎ পৰিবাহিত নহয় তিনি নম্বৰ ধৰ্মটো হ'ল নমনীয়তা ধৰ্ম ধাতুবোৰ নমনীয় এই ধৰ্মটোৰ কাৰণে ধাতুবিলাকক টানি দীঘল তাঁৰত পৰিণত কৰিব পাৰি কিন্তু অধাতুৰ পৰা কেতিয়াও দীঘল তাঁৰজাতীয় পদাৰ্থ প্ৰস্তুত কৰিব নোৱাৰে চাৰি নম্বৰটো হ'ল ধাতুবোৰৰ খাত খহনীয়তা ধৰ্ম আছে এই ধৰ্মটোৰ বাবে ধাতুৰ টুকুৰা এটা হাতুৰিৰে পিটি আমি চেপেটা কৰিব পাৰোঁ সি ভাঙি গুৰি হৈ নাযায় চেপেটা হৈ যাব সেই ধৰ্মটোক খাত খহনীয়তা বুলি কোৱা হৈছে কিন্তু অধাতুক আমি যদি হাতুৰিৰে কোবাই দিওঁ তেনেহ'লে সি গুৰি হ'ব তাৰ পৰা চেপেটা পাত তৈয়াৰ কৰিব নোৱাৰোঁ যেনেকৈ আমি শিলগুটি এটা চেপেটা কৰিব নোৱাৰোঁ কোবাই ঠিক তেনেকুৱা সকলোবোৰ অধাতুৱেই তেনেকুৱা হ'ব তাৰ পৰা চেপেটা পাত প্ৰস্তুত কৰিব পৰা নাযায় ধাতুৰ পঞ্চম ধৰ্মটো হ'ল ধাতুবোৰৰ নিনাদি গুণ আছে অৰ্থাৎ এই ধৰ্মটোৰ বাবে ধাতুক যদি আমি কঠিন পদাৰ্থৰে আঘাত কৰোঁ তেনেহ'লে তাৰ পৰা টিং টিং টং টং ৰিং ৰিং আদি শব্দৰ সৃষ্টি হয় সেইকাৰণে শব্দ সৃষ্টি কৰিবলগীয়া যিবিলাক বস্তু ধৰা চাইকেলৰ বেল এটা বা স্কুলৰ বেলটো এইবিলাক সদায় ধাতুৰে তৈয়াৰ কৰা হয় তাত বাহিৰে বেলেগ পদাৰ্থৰে তৈয়াৰ নকৰে কিন্তু অধাতুৰ নিনাদি গুণ নাই অধাতুত আমি যদি তেনেকৈ আঘাত কৰোঁ তেনেহ'লে এনেকুৱা টিং টিং টং টং শব্দবিলাক সৃষ্টি নকৰে ছয় নম্বৰ ধৰ্মটো হ'ল ধাতুবিলাকৰ গলনাংশ বেছি গলাবলৈ বহুত তাপৰ প্ৰয়োজন হয় বা তাৰ উষ্ণতাটো গলনাংশ মানে যিটো উষ্ণতাত ধাতুবিধ গলিব সেই উষ্ণতাটো বহুত বেছি অধাতুবিলাকৰ গলনাংশ কম পোৱা যায় সাত নম্বৰটো হ'ল ধাতুবোৰ সাধাৰণতে কঠিন পদাৰ্থ আৰু টান আৰু অধাতুবিলাক কিন্তু গোটা যুটীয়া গেছীয় এই তিনিওটা অৱস্থাতে অধাতুবিলাক পোৱা যায় ছাত্ৰ ছাত্ৰীসকল ধাতু আৰু অধাতুৰ ভৌতিক ধৰ্মবোৰৰ বিষয়ে আমি পালোঁ কিন্তু ইয়াৰ প্ৰায়ভাগ ধৰ্মৰ ক্ষেত্ৰতে কিছুমান কিন্তু আমি ব্যতিক্ৰম পাওঁ যেনে মই ব্যতিক্ৰমকেইটা কৈ লৈছোঁ যে ধাতুৰ ধাতৱ দ্যুতি আছে কিন্তু এনেকুৱা এবিধ অধাতু আছে যাৰ ধাতৱ দ্যুতি গুণটো আছে সেইটো হ'ল আয়োডিন গতিকে আয়োডিন যদি মই এটুকুৰা হাতত লওঁ সি ধাতুৰ নিচিনাকৈ জিলিকি থাকিব গতিকে ধাতৱ দ্যুতি ধৰ্মটো আছে কিন্তু সেইবুলি আমি তাক কৈ দিব নোৱাৰোঁ যে এইটো ধাতু আয়োডিন হ'লে এবিধ অধাতু অধাতু হ'লেও তাৰ এই ব্যতিক্ৰমী ধৰ্মটো আছে দ্বিতীয়তে ধাতুবিলাক তাপ আৰু বিদ্যুতৰ সুপৰিবাহী অধাতুবিলাক হ'ল কুপৰিবাহী কিন্তু গ্ৰেফাইট কাৰ্বনৰ এটা বহুৰূপ গ্ৰেফাইটৰ মাজেৰে আকৌ বিদ্যুৎ পৰিবাহিত হয় গতিকে গ্ৰেফাইটৰ এই ধৰ্মটো এটা ব্যতিক্ৰম ঠিক তেনেকৈ ধাতুবিলাকৰ গলনাংশ বেছি কিন্তু এনেকুৱা কিছুমান ধাতু আছে বিশেষকৈ গেলিয়াম চিজিয়াম এইবিলাক ধাতুৰ গলনাংশ অতি কম উষ্ণতাতে ইহঁতে গলি যায় গতিকে ইও এটা ব্যতিক্ৰম ইয়াতে কোৱা হৈছে ধাতুবোৰ কঠিন আৰু টান কিন্তু এই ধৰ্মৰ বিপৰীতে এনেকুৱা ধাতু আছে ছডিয়াম পটেছিয়াম এইবিলাক ধাতু অতি কোমল আনকি কটাৰীৰে কাটিব পাৰি ইমানেই কোমল তাৰোপৰি এবিধ জুলীয়া ধাতুও আছে সেইটো হ'ল পাৰা বা মাৰকাৰী পাৰা বা মাৰকাৰী সাধাৰণ উষ্ণতাতে জুলীয়া অৱস্থাত থকা এবিধ ধাতু গতিকে ধাতু আৰু অধাতুৰ ভৌতিক ধৰ্মবিলাক অধ্যয়ন কৰিলে আমি বুজিব পাৰোঁ যে যদিও সিহঁতৰ মাজত ভৌতিক ধৰ্মৰ পাৰ্থক্য আছে কিন্তু দুই এটা ব্যতিক্ৰমো পোৱা যায় এই ব্যতিক্ৰমকেইটাই ধাতু আৰু অধাতু ভৌতিক ধৰ্মৰ দ্বাৰা চিনাক্তকৰণত আমাক অসুবিধাত পেলাব পাৰে গতিকে আমি কি কৰিব লাগিব সিহঁতৰ ৰাসায়নিক ধৰ্মবিলাক বুজিব লাগিব ৰাসায়নিক ধৰ্মবিলাকে ধাতু আৰু অধাতুৰ এক স্পষ্ট পাৰ্থক্য নিৰ্ণয় কৰিব পাৰে এতিয়া মই ধাতু আৰু অধাতুৰ ভৌতিক ধৰ্ম অংশটোৰ পৰা হ'ব পৰা কেইটামান প্ৰশ্নোত্তৰলৈকে আহিছোঁ এইকেইটা হ'ল প্ৰশ্ন প্ৰথমতে আছে ধাতুৰ কোন দুটা ধৰ্মৰ বাবে প্ৰয়োজন মতে বিভিন্ন আকৃতি দিব পাৰি
এই প্রশ্নটোৰ উত্তৰ পাবলৈ আমি ধাতুৰ ভৌতিক ধৰ্মলৈকে যাম যে ধাতুৰ ভৌতিক ধৰ্মত আমি দুটা কথা পাইছিলোঁ এটা হ'ল নমনীয়তা ধৰ্ম আৰু এটা হ'ল ঘাত সহনীয়তা ধৰ্ম নমনীয়তা ধৰ্মৰ বাবে ধাতুবিলাকক টানি অতি মিহি তাৰ তৈয়াৰ কৰিব পাৰি আৰু ঘাত সহনীয়তা ধৰ্মৰ বাবে ধাতুক হাতুৰিৰে পিটি চেপেটা পাত তৈয়াৰ কৰিব পাৰি গতিকে এই দুয়োটা ধৰ্মই ধাতুৰ আকৃতি সলাব পাৰে গতিকে ইয়াৰ উত্তৰটো হ'ল ধাতুৰ নমনীয়তা ধৰ্ম আৰু ধাতুৰ ঘাত সহনীয়তা ধৰ্ম এতিয়া দুই নম্বৰ প্ৰশ্নটোলৈ আহিছো ৰন্ধন কাৰ্যত ব্যৱহৃত পাত্ৰবোৰ ধাতুৰে তৈয়াৰ কৰা হয় কিয় আমাৰ ৰান্ধনি ঘৰত যিবিলাক পাত্ৰত আমি ৰন্ধা বঢ়া কৰোঁ সেইবিলাক সদায় ধাতুৰ পাত্ৰ তাৰ কাৰণটো হ'ল যে ৰান্ধিবলৈ ব্যৱহাৰ কৰা পাত্ৰত তলত সদায় তাপ প্ৰয়োগ কৰা হয় আৰু পাত্ৰটো অতি সোনকালে গৰম হ'ব লাগে আৰু তেতিয়াহে আমাৰ বস্তুবিলাক সোনকালে সিজিব তদুপৰি তাপৰ ফলত পাত্ৰটো গলি যাব নালাগে গতিকে ইয়াৰ প্ৰধান কাৰণ দুটা হ'ল যে ধাতুবিলাক হ'ল তাপৰ সুপৰিবাহী সেইকাৰণে তলত প্ৰয়োগ কৰা তাপখিনি অতি সোনকালে পাত্ৰটোত বিয়পি পৰে দ্বিতীয় কাৰণটো হ'ল ধাতুবিলাকৰ গলনাংক অতি উচ্চ যাৰ কাৰণে তাপ প্ৰয়োগ কৰাৰ ফলত ধাতুবিধ সহজে গলি নাযায় এই দুটা কাৰণতে ৰন্ধন পাত্ৰবিলাক সদায় ধাতুৰে তৈয়াৰ কৰা হয় তৃতীয় প্ৰশ্নটো হ'ল সাধাৰণ উষ্ণতাত তৰল অৱস্থাত থকা একমাত্ৰ ধাতু আৰু অধাতু দুবিধ কি কি এইটো অতি সাধাৰণ প্ৰশ্ন কিতাপতে আছে তাৰ উত্তৰটো যে সাধাৰণ উষ্ণতাতে তৰল অৱস্থাত বা জুলীয় অৱস্থাত থকা ধাতু এবিধেই পোৱা যায় সেইবিধ হ'ল পাৰা বা মাৰকাৰী ঠিক তেনেকে অধাতুৰো এবিধ সাধাৰণ উষ্ণতাতে তৰল অৱস্থাত পোৱা যায় এইটো হ'ল ব্ৰমিন চাৰি নম্বৰ প্ৰশ্নটো হ'ল দুবিধ কোমল ধাতুৰ নাম লিখা ধাতুবিলাক এনে সাধাৰণতে টান কিন্তু কেইবিধমান ধাতুৰ ব্যতিক্ৰম ধৰ্মী আছে কোমল ধাতু তাৰে দুবিধৰ নাম আমি লিখিব লাগিলে ক'ম যে ছডিয়াম আৰু পটেছিয়াম হ'ল কোমল ধাতু পাঁচ নম্বৰ প্ৰশ্নটো হ'ল গহনা তৈয়াৰ কৰিবলৈ গ'ল্ড চিলভাৰ আৰু প্লেটিনাম ধাতু ব্যৱহাৰ কৰা হয় কিয় এই তিনিবিধ ধাতুৰ নমনীয়তা আৰু ঘাত সহনীয়তা ধৰ্ম দুয়োটাই অতি উচ্চমানৰ যাৰ কাৰণে ইহঁতক হাতুৰিৰে পিটি অতি পাতল পাত প্ৰস্তুত কৰিব পাৰি ঘাত সহনীয়তা ধৰ্মৰ কাৰণে আৰু নমনীয়তা ধৰ্মৰ বাবে ইহঁতক টানি অতি মিহি তাৰ প্ৰস্তুত কৰিব পাৰি যাৰ কাৰণে গহনা প্ৰস্তুত কৰাত সহজ হয় দ্বিতীয়টো ভৌতিক ধৰ্ম হ'ল ইহঁতৰ যিটো ধাতৱ দ্যুতি সেইটোও অতি উচ্চমানৰ সেইকাৰণে অতি উজ্জ্বল আৰু চকচকীয়া হৈ থাকে তৃতীয়টো কাৰণ অৱশ্যে ধাতুৰ ভৌতিক ধৰ্মৰ সৈতে জড়িত নহয় গ'ল্ড চিলভাৰ আৰু প্লেটিনাম ধাতু এই তিনিওবিধ ধাতুৱে অতি কম সক্ৰিয় যাৰ কাৰণে বায়ুৰ যিকোনো গেছ হওক বা অন্য পদাৰ্থৰ সৈতে ইহঁতে বিক্ৰিয়া নকৰে নকৰাৰ ফলত ইহঁতৰ যিটো উজ্জ্বলতা ধৰ্ম সেই ধৰ্মটো দীৰ্ঘদিনলৈকে অটুট থাকে গতিকে ইয়াৰ আটাইকেইটা প্ৰশ্নৰ উত্তৰখিনি দিলোঁ তোমালোকে যদি প্ৰয়োজন বুলি ভাবা তেনেহ'লে তোমালোকে লিখি ল'ব পাৰিবা ছাত্ৰ ছাত্ৰীসকল থাৰ্ড চেপ্টাৰৰ ধাতু আৰু অধাতুৰ ভৌতিক ধৰ্মৰ ওপৰত আমি আলোচনা কৰিলোঁ আৰু সেই অংশটোৰ ওপৰত হ'ব পৰা প্ৰশ্নোত্তৰখিনিও আলোচনা কৰিলোঁ ইয়াৰ পিছত নেক্সট ভিডিঅ' এটাত মই ধাতু আৰু অধাতুৰ ৰাসায়নিক ধৰ্মৰ বিষয়ে আলোচনা কৰিম ধন্যবাদ